Namaskar, Abelir Hongbad, Mikrepans of Prasponke. Mohanukurit Punar Sansolok or Hotakanto, Beharbari Hunkusit Hotakanto, Kotana Hongkotito Hoses, Swami Hotakorisa Potnik, Hameda Begonagon Mohilakraki Hotakora Kobakis, a Dingi Sepi and Hotakorisa, Shami Jail Hoke, Duikontan or Matriasel Hameda, Beharbari, Maratia Hisapasel Porialto, Lokiportanat at Mohomorpon Kurisa Potni Honta Jail Hoke, Amiapanak Jonabuluso, An ex Sansolok or Kotana Hongkotito Hoses, Mohanukurit, Hameda Begonamor Mohilakraki Hotakorisa Dingi Sepi. Beharbari, Hunkusit, a Hotakandor Gotona Hongkotito Hose, Swamiya Hotakorisa Potnik Bulizani Boporakose, Hameda Begum Jigoraki, Buktobugi Mohila, Dingi Sepi Hotakora Hose, Swami Jail Hokor Tora, Dui Hontanor, Matria Selegoraki, Hameda, Beharbari, Paratia Hisapasil, Porialto, Lokipurthana, Atmohomorpon Korse, Potni Honta Jail Hoke, Kinto, Ki Karanot Atmohut, Ki Karanot Hotakora Hol, Kyo and Ekando Hongkotito Korile, Kebi Hoklo, Tonto Patrakese, Etimotaroki. কিন্তু মহানগরীত পুনৰ এক সঞ্চলকৰ ঘটনা সংঘটিত হৈছে ডিঙি সেপি দুটি সন্তানৰ মাতৃক স্বামীয়ে হত্যা কৰিছে আৰু সম্প্ৰতি আত্মসমৰ্পণ কৰিছে এই পত্নী হন্তা জেল হকে আমি আপোনাক জনাম মহানগরীতে দিনক দিনে এনে ধৰণৰ অপ্ৰীতিকৰ ঘটনা সংঘটিত হৈ থকা পৰিলক্ষিত হৈছে আন এক সঞ্চলকৰ ঘটনা সংঘটিত হৈছে যেটো বেহৰবাৰীৰ খুনকুছেত ভাৰাতিয়া হিচাপে আছিল এগৰাকী আমি হামেদা বেগমক আপোনাক টেলিভিছনৰ পৰ্দাত দেখুৱাই আছো হামেদা বেগম দুটি সন্তানৰ মাতৃ ঘৰতে আছিল তেনেকুৱা সময়ত হামেদা বেগমক পত্নী হন্তা এইটো জেল হকে হত্যা কৰিছে আৰু হত্যা কৰি আত্মসমৰ্পণ কৰিছে ইতিমধ্যে লক্ষীপুৰ থানাত বেহৰবাৰীৰ খুনকুছেত এই হত্যাকাণ্ডৰ ঘটনা সংঘটিত হৈছে কিয় হত্যা করিলে কি কারণত হত্যা করা হল সেই কথা এতিয়ালকে অবগত হোৱা নাই কে বিষয়ে আমি জানিম আমাৰ সাংবাদিকৰ কথা আমি কথা পাতিবলৈ চেষ্টা কৰিম সাংবাদিক আমাক জনাব বেহৰবাৰীত ভাৰতীয় হিচাপে আছিল এই পৰিয়ালটো লক্ষীপুৰ থানাত পৰৱৰ্তী সময়ত আত্মসমৰ্পণ কৰিছে পত্নী হন্তা জেল হকে বেহৰবাৰীৰ ফোনকুছিত এই হত্যাকাণ্ডৰ ঘটনা সংঘটিত হৈছে দিনক দিনে এনে অপকৰ্মৰ ঘটনা সংঘটিত হৈ আছে মহানগৰীখনত কোনোবা দিনাখন যদি চেইন চুৰিৰ ঘটনা হৈছে কোনোবা দিনাখন ড্ৰাগছৰ আহক্ত হৈ ঘটনা সংঘটিত হোৱাৰ দৰে ঘটনা সংঘটিত হৈছে আনফালে কোনোবা দিনাখন এনে ধৰণে হত্যা আত্মহত্যাৰ ঘটনা দিনক দিনে বৃদ্ধি পাইছে স্মার্ট সিটিত আৰু স্মার্ট সিটিত এনে আনস্মার্ট কাৰবাৰবোৰ কৰি থকাৰ বাবে আৰক্ষীয়ে হয়তো এতিয়ালৈকে ধৰিব পৰা যোৱা নাই কিন্তু এই গৰাকীয়ে ইতিমধ্যে পত্নী হন্তা গৰাকীয়ে আত্মসমৰ্পণ কৰিছে আৰু অধিক খবৰলৈ পৰৱৰ্তী সময়ত আপোনালোকক জনাম অন্যান্য খবৰৰ পাছত ৰাখিছো ব্ৰেকিং নিউজ ছাত্র ছাত্ৰীৰ লগতে শিক্ষক শিক্ষয়িত্ৰীসকলে স্কুটি লাভ কৰিব এই কথা মুখ্যমন্ত্ৰী গৰাকীয়ে কৈছে দূৰণিবতীয়া হলে স্কুটিৰ বাবে আবেদন কৰিব পাৰিব তেওঁলোকে আবেদনৰ ভিত্তিত শিক্ষা বিভাগে শিক্ষকক স্কুটি প্ৰদান কৰিব বিদ্যালয়ত উপস্থিত হ'বই লাগিব শিক্ষক তেজপুৰত মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শর্মাই এই কথা ঘোষণা কৰিছে তেখেতে কৈছে লাগিলে দূৰ হওক ছাত্ৰ ছাত্ৰীসকলক যেনেকৈ স্কুটি দিয়া হৈছে তেওঁলোককো স্কুটি দিব স্কুটিৰে তেওঁলোক আহা কৰক কিন্তু তেওঁলোক আহিব লাগিব স্কুললৈ দূৰণিবতীয়া যদি তেওঁলোকে সেইখিনি কথা প্ৰুফ কৰিব পাৰে প্ৰমাণ কৰি দিব পাৰে যে আমি দূৰত থাকো তেতিয়া হলে তেওঁলোককো স্কুটি দিব শিক্ষক শিক্ষয়িত্ৰী উভয়কে স্কুটি দিব বুলি মুখ্যমন্ত্ৰী গৰাকীয়ে কৈছে বৰ্তমান অভিভাৱকৰ মাজত বৃদ্ধি পাইছে নম্বৰৰ ফেশ্বন সন্তানে পৰীক্ষাত 91% নম্বৰ পালেও পিতৃ-মাতৃ সন্তুষ্ট নহয় বুলি মন্তব্য কৰিছে মন্ত্ৰী চন্দ্ৰমোহন পাটোৱাৰীয়ে পিতৃ-মাতৃক নম্বৰৰ ফেশ্বন এৰিবলৈ আহ্বান জনাইছে মন্ত্ৰীগৰাকীয়ে নিজকে ৰেডিঅ' যুগৰ মানুহ আখ্যা দি তেওঁলোকতকৈ চোকাবিলাক ডাক্তৰ ইঞ্জিনিয়াৰ হৈছে বুলি মন্তব্য দিছে মন্ত্ৰী চন্দ্ৰমোহন পাটোৱাৰীয়ে ছাত্রছাত্রী আপোনাকল আমি হলো রেডিওৰ দিনৰ ছাত্রছাত্রী গৰিকে আমি কবাত নাই কবাৰ সংস্থাপন পাইছো কোনবাই চাকৰি পাইছে কোনবাই কিবা পাইছে কোনবাই মদৰে এমএলএ হৈছে আমাতকে সকা বিলাকে ডাক্তৰ ইঞ্জিনিয়াৰ হৈছে আমাৰ দৰে এনেকুৱা হেৰি মানুহ বিলাক আমি কবাত এমএলএ হৈছো মিনিষ্টাৰ হৈছো তো আমি হলো রেডিওৰ যুগৰ মানুহ আমাৰ কাৰণে সুবিধা আছে অপচন আছে আপোনালোকৰ অপচন নাই কিন্তু মনত ৰাখিব ছাত্রছাত্রীসকল আজিৰ দিনত অপচন নাই একসেপ্ট আপোনালোকে যদি প্ৰতিযোগিতাত ভালকে প্ৰতিযোগী হিচাপে নিজক সক্ষম কৰি তুলিব নোৱাৰিব আমি পঢ়া সময়ত যোনে এম এ পাছ কৰে গাঁৱৰ মানুহে আহি পেলাই কয় বাবু তুমি এম এ পাছ এম এ পৰীক্ষা দিলা বোলে বোলো আহা আমাৰ কলেজখনত কাম কৰা এনেকৈ কয়
এবাৰ রিজাল্ট দিয়া নাই, বাদ দিয়া রিজাল্ট, আহ কাম করা, তেনেকে প্রফেসর চাকরি পায়, কথাটো কৈছো। আজি প্রফেসর চাকরি পাবলৈ হলে নেট লাগিব, স্লেট লাগিব, পিএইচডি লাগিব, তারপরে পেপার লাগিব, কিমান পেপার মানে ইতিমধ্যে পাবলিশ হয়েছে, প্লাস ফার্স্ট ক্লাস ফার্স্ট তো লাগবই, কিমান কঠিন হয়ে গেল এই যুগটো আপনাদের ভাবছেন। এই বিএ জগন্নাথ বরুয়ার পর আজির এই ফর্মেল এডুকেশন লাগে আমার কিমানখিনি আমি আগবাড়ি গেল, কিমানখিনি আমার পরিবর্তন আজির দিনটো আহিছে। গতি এই পরিবর্তনশীল এই পৃথিবীখনত আপনার সকলে ছাত্র ছাত্রী সকলে খুব ভালকে আপনার সকলে পড়া শুনা করব, খুব ভালকে আপনার নিজকে এজন হিউম্যান রিসোর্স হিসাবে গড়ে তোলার চেষ্টা করব। মঙ্গলদৈত চাঞ্চল্যকর ঘটনা, বন্ধ কোঠার ভিতর উদ্ধার হয়েছে মাতৃপুত্রর মৃতদেহ। মঙ্গলদৈর করিম চকতে ঘটনা সংঘটিত হয়েছে, পুত্র বিরাজ শর্মার মৃতদেহ চিপ লো থাকা অবস্থাত উদ্ধার হয়েছে, কাষতে উদ্ধার হয়েছে 75 বছরের মাতৃ দুর্গেশ্বরী দেবীর মৃতদেহ। কিছুদিন ধরে রোগত ভুগি আছিল দুর্গেশ্বরী দেবী, বিরাজ শর্মা দুর্গেশ্বরী দেবীর বরপুত্র আছিল, সরু পুত্র গুৱাহাটীর এখন কলেজের অধ্যাপক। বিরাজ শর্মা এখন সরু দোকান দি ঘর চলাইছিল, মাতৃর অসুখের পিছতো ঘরলে অহা নাছিল সরু পুত্র। মাতৃর মৃত্যুর পিছতে বিরাজ শর্মায় আত্মহত্যা করার সন্দেহ প্রকাশ করা হয়েছে। মঙ্গলদৈত এই এক ঘটনা সংঘটিত হয়েছে, চাঞ্চল্যকর ঘটনা, বন্ধ কোঠার ভিতর মাতৃপুত্রর মৃতদেহ উদ্ধার হয়েছে, করিম চকতে ঘটনাটা সংঘটিত হয়েছে, বিরাজ শর্মার মৃতদেহ চিপলো অবস্থা উদ্ধার হয়েছে, আর আনফালে 75 বছরের মাতৃ দুর্গেশ্বরী দেবীরও মৃতদেহ উদ্ধার হয়েছে। আমি আপনার দেখাইছো সেই দৃশ্য, অপ্রত্যাশিত এক ঘটনা সংঘটিত হয়েছে, সন্দেহবশত কৈছে মাতৃর হয়তো মৃত্যু হওয়ার পাছতো পুত্রই আহি ওসরতে আত্মহত্যা করা বলে সন্দেহ প্রকাশ করেছে, আর বরপুত্র অধ্যাপক, তখন গুৱাহাটীর এখন কলেজত অধ্যাপনা করে, এনেক মাতৃপুত্রর মৃত্যু হওয়ার খবরে শোকাহত করেছে সকলকে। দুর্গেশ্বরী দেবী আর বিরাজ শর্মা ঘর, মই ইয়ারে তেখেতর ঘরত ভাড়াতিয়া হিসাবে থাকো, মোর দোকান ঘর আছে ইয়াতে। আর কিছু সময় আগতে গম পালো, মোর স্টাফে ফোন করে মোক জানালে যে বিরাজ শর্মায় হ্যাং করে তেখেতে সুইসাইড করেছে, আর দুর্গেশ্বরী দেবীও মানে বিছনাত মানে ডেড হওয়া বলে খবরটো দিলে জানালে। সেইটোতে মই ততালিকে আহিলো এই অঞ্চল, এই ঠাইলৈ আহি দেখিলো যে দুইগৰাকীয়ে ডেড হওয়া অবস্থা দেখিবলৈ পালো। ইতিমধ্যে আমার প্রশাসনের যখন মুরব্বী আছে তেওঁলোকো আহিছে, পুলিশ প্রশাসন সকলো আহিছে, আর সকলো রাইজ ইয়াত উপস্থিত আছে, সকলোৱে দেখিলে যে দুইটা, এজনে হ্যাং হয়ে আছে, এজনে বিছনাত মাক বিছনাত শয্যাগত মানে ডেড হয়ে আছে। ব্রেকিং নিউজ, করিমগঞ্জের নয়াবাড়ীত চঞ্চলকর ঘটনা, পত্নীয়ে শ্রমিক হত্যা করার অভিযোগ, পত্নীর প্রহারত মৃত্যু হয়েছে অজয় নাথ নামের এজন লোকর। মৃত অজয় নাথ অবসরপ্রাপ্ত এসএসবি জওয়ান, নিশার ভাগত হত্যাকাণ্ড সংঘটিত হওয়ার সন্দেহ করেছে স্থানীয় লোকে। শুক্রবার দিনের ভাগত পোহরলে আসছে এই ঘটনা, ঘটনাস্থলীত করিমগঞ্জ আরক্ষী উপস্থিত হয়ে তদন্ত আরম্ভ করেছে। করিমগঞ্জ আরক্ষীর জালত পড়েছে ঘাতক পত্নী, পরিয়াল কেন্দ্রিক সংঘাতর অজয় নাথক হত্যা করার সন্দেহ করেছে পত্নীয়ে। জানাইছো আপনার করিমগঞ্জের খবর, নয়াবাড়ীত এই চাঞ্চল্যকর ঘটনা সংঘটিত হয়েছে, পত্নীর প্রহারত প্রাণ গেছে এগারী অবসরপ্রাপ্ত এসএসবির, আর অজয় নাথ বলে সেগুলো জানিপরা গেছে। নিশার ভাগত হত্যাকাণ্ডটা সংঘটিত হওয়া বলে সন্দেহ প্রকাশ করেছে স্থানীয় রাইজে। বাচ্চা আছিল, বাচ্চাই কৈছে বাবা তো বিছনা ইয় পাকঘর ফটি গেছে, মাথা ফাটি গেছে, ইয়ার টুকটু গেলে দেখিয়ে দেখে রক্ত হারাইছে আর মরি গেছে, ওই মানুষ পাড়ার মানুষ সবরে কইছে, ওই সব আইছে, আমি তো বউয়ে মারছি, বউটা একটু অ্যাবনর্মাল, বউয়ে মারছে, একটা গরম কেন।
নুমলীগড়ত চাঞ্চল্যকৰ ঘটনা, শিলবালি মাফিয়াৰ ভয় ভাবুকিত যুৱকৰ আত্মহত্যা, দৈগুঙৰ জিন্তু শইকীয়া ওরফে কলিয়া নামৰ এজন যুৱকে আত্মহত্যা কৰিছে। আকিব আলী আৰু সুনুৰ ৰাজবংশীৰ বিৰুদ্ধে ভাবুকিৰ অভিযোগ। বৃহস্পতিবাৰে দুই মাফিয়াৰ বলেৰো বাহনত বাইকৰ সংঘৰ্ষ হৈছিল জিন্তু শইকীয়াৰ। দুৰ্ঘটনাত সামান্য পৰিমাণে ক্ষতিগ্ৰস্ত হৈছিল বলেৰো বাহনখন, যাৰ বাবে দুই মাফিয়াই এখন কাগজ লিখি 10,000 টকা দাবী কৰাৰ লগতে গাড়ীখন বনাই দিবলৈ ভাবুকি প্ৰদান কৰিছিল। কিন্তু দিন হাজিৰা কৰা যুৱকজনে উক্ত ধন দিবলৈ অপাৰগ, যাৰ বাবে ভয় শংকাত পৰি নিশাই নিজ ঘৰত চিপ লৈ আত্মহত্যা কৰিছে। ঘটনাস্থলীত নুমলীগড়ৰ আৰক্ষী উপস্থিত হৈ মৃতদেহ উদ্ধাৰ কৰি মৰণোত্তৰ পৰীক্ষাৰ বাবে প্ৰেৰণ কৰিছে। সমগ্র ঘটনাক কেন্দ্ৰ কৰি এক চেপা উত্তেজনা বিৰাজ কৰিছে আৰু বিষয়টোক লৈ ইতিমধ্যে তদন্ত অব্যাহত আছে। শিলবালি মাফিয়াৰ ভয় ভাবুকিত আত্মহত্যা কৰিছে জিন্তু শইকীয়া নামৰ এজন যুৱকে। এখন কাগজ লিখি তাত 10,000 টকা দাবী কৰিছিল দুই মাফিয়াই। গাড়ী এখন, যিখন গাড়ীত সামান্য পৰিমাণে খুন্দি আছিল, সেই গাড়ীখনো ঠিক ঠাক কৰি দিবলৈ তেওঁলোকে দাবী ধমকি দিছিল, হুমকি দিছিল। আৰু সেই ভয়তে জিন্তুৱে ঘৰলৈ আহি আত্মহত্যা কৰা বুলি সন্দেহ প্ৰকাশ কৰা হৈছে। আৰক্ষী উপস্থিত হৈছে, বিষয়টোক লৈ তদন্ত অব্যাহত ৰাখিছে। গাড়ী মালিকে মানে তেওঁক দাবী ধমকি মৰাৰ কাৰণে মানে পইচা ডিমাণ্ড কৰিলে। পইচা ডিমাণ্ড কৰাৰ কাৰণে তেওঁ ডেইলি হাজিৰা কৰি খোৱা মানুহে সি ক'ৰ পৰা দিব? আজিৰ ভিতৰত মানে 10,000 টকা গাড়ী মালিকক লাগেই, যেনেকৈ হ'লেও আজি বনাই দিবই লাগে তেখেতক। তো সি মানে ডেইলি কাম কৰি খোৱা আৰু নবনোৱাৰ কাৰণে সেহেঁতলোকে হাইকোৰ্টত কেছ খেলিম আমুক তামুক কৈ বহুত দাবী ধমকি মাৰি পেলাই তেওঁৰ পৰা লিখিতভাৱে এখন লৈ ৰাতি কি কৈছে তেওঁলোকে আজি গাড়ীখন যেনেকৈ হ'লেও বনাই দিবই লাগে। গাড়ী মালিকৰ নাম আকিব বুলি কৈছেগৈ, আকিব আলী, আৰু লগতে আৰু সুনু ৰাজবংশী আছিলে তেওঁ। তেওঁলোকে মানে ইয়াতে কুঁৱাৰী এটা খুলিছে অবৈধভাৱে, কুঁৱাৰী খুলি পেলাই তেওঁলোকে এইবোৰ পাথৰৰ মানে হেৰি কৰি থাকে। ৰাতিটোৰ ভিতৰত সি পইচা ক'ত পাব, কি কৰিম, পইচা মোক কোনে দিব, দুবৈ দুনুৱা হৈ পেলাই সি লাষ্টত মানে নিজে ছুইচাইড কৰি দিলে মানে। শাৰদীয় দুৰ্গা পূজালৈ মাজত মাত্ৰ আৰু কেইটামান দিন বাকী। মাৰ্ঘেৰিটাৰ লিডৰ স্পেচৱে পূৰ্বাঞ্চল দুৰ্গা পূজা সমিতিৰ ব্যাপক প্ৰস্তুতি। সোণালী জয়ন্তী বৰ্ষত ভৰি দিয়া পূজাখন 14 অক্টোবৰ মহালয়াৰ দিনৰ পৰাই আৰম্ভ হ'ব। লিডৰ বজাৰৰ হাইস্কুল খেলপথাৰত বিশাল কাৰ্যসূচীৰ তুংগত চলিছে এনেকৈ প্ৰস্তুতি। ইতিমধ্যে প্ৰায় 40 লক্ষাধিক টকাৰ বাজেটেৰে কলিকতাৰ পৰা অনা কাৰিকৰী শিল্পীসকলৰ দ্বাৰা বাহুবলীৰ আৰ্হিত এক সুন্দৰ বিশাল পূজাৰ মণ্ডপ প্ৰস্তুত কৰিছে। আৰু দিগবৰ সাংবাদিক ৰীণা কাকতি গগৈয়ে আমাক আৰু জনাব। সমগ্ৰ এই দৃশ্য দেখুৱাইছোঁ নিউজ 18ৰ দৰ্শকক, যিটো খুব সুন্দৰভাৱে ইয়াতে মণ্ডপ প্ৰস্তুত কৰা দিয়াটো ব্যস্ত হৈ পৰিছে কাৰিকৰী শিল্পীসকলে, যিহেতু এই বৰ্ষত গল্ডেন জুবলি যিহেতু ইয়াত 50 বছৰ অতিক্ৰম কৰিছে এই পূজাভাগে। আৰু কি কি কাৰ্যসূচী ৰাখিছে আৰু কিমান দিনীয়াকৈ ৰাখিছে, কিমান টকাৰ বাজেট, সকলোখিনি আমাক জানিবলৈ। আমাৰ এইটো আমি 14 তাৰিখৰ পৰা মহালয়াৰ পৰা কিছুমান সৰু সৰু প্ৰগ্ৰাম লৈ এই পূজা স্থাপন কৰি আছোঁ, অনুষ্ঠিত কৰি আছোঁ। আমি প্ৰথম পতাকা উত্তোলন আছে আমাৰ ৰাতিপুৱা, তাৰপিছত প্ৰভাত ফেৰি আছে, আৰু মহিষাসুৰ মৰ্দিনী বুলি আমি এটা নাটক প্ৰতিষ্ঠা কৰিছোঁ পাছবেলা সন্ধিয়া 5টা বজাত। তাৰপিছত 15 তাৰিখত চিত্ৰাংকন প্ৰতিযোগিতা আছে, ভক্তিমূলক গীত আছে, শিশুসকলৰ কাৰণে আমাৰ বিভিন্ন ধৰণৰ সাজ পোছাক পৰি দেৱী দেৱতাৰ আধ্যাত্মিক ৰূপত সাজি ওলাব এওঁলোকে, ভক্তিমূলক গীতৰ অনুষ্ঠান আছে, আৰু স্থানীয় শিল্পীৰ দ্বাৰা আমাৰ বিভিন্ন ধৰণৰ নাট্য আছে। চৌধুৰীয়ে যি কাৰ্যসূচী ৰাখিছে আপোনালোকৰ, ইয়াত কিমান টকাৰ বাজেট নিৰ্ধাৰিত কৰিছে? আমাৰ এইটো 30 লাখ টকাৰ বাজেট আমি ধাৰ্য কৰিছোঁ। আমি টোটেল কাৰিকৰখিনি কলকাতাৰ পৰা আনিছোঁ, আমাৰ মেদিনীপুৰৰ কাৰিকৰ হয়, গোটেইখিনি আমি প্ৰতিমাৰ পৰা লৈ গোটেইখিনি আমি কলকাতাৰ পৰাই আনিছোঁ। নিশ্চয় যিহেতু ক'ব লাগিব খুব সুন্দৰ এক আয়োজন, কি ক'ব এই ক্ষেত্ৰত, যিহেতু আপোনালোকে খুব সুন্দৰ আয়োজন কৰিছে, আপোনালোকে কেনেধৰণৰ আশা কৰিছে যিটো এবাৰ 50 বছৰ সুন্দৰ বুলি নকওঁ, এইটো আমাৰ জনসাধাৰণৰ আশীৰ্বাদ লাগিব, মই অকলে সুন্দৰ বুলি ক'লে নহ'ব। চবতকৈ ডাঙৰ কথা, আমাৰ জনসাধাৰণে সাহায্য কৰা নহ'লে আমি ইমানখিনি সাহস নকৰিলোঁ হয়। আমি একচুৱেল 30 লাখ টকাৰ বাজেট লৈছোঁ, কিন্তু এতিয়া চাইছোঁ এতিয়ালৈকে 35 লাখ আমাৰ অলৰেডি ওলাই গ'ল, 5 লাখ টকা এতিয়া আমি ধাৰত চলি আছোঁ, আৰু এইটো 40 লাখমান আমাৰ টোটেলি মানে আমি যিমানখিনি হিচাপ ৰাখিছোঁ এনেকুৱা ওলাই যাব আমাৰ। কিন্তু তথাপি যথেষ্ট আমি বৰঙী পাই আছোঁ, আমাক ৰাইজে, অকল লিডু ৰাইজ বুলি নহয়, মাৰ্ঘেৰিটা ডিগবয় তিনিচুকীয়ালৈকে আমাক
মানুহে সাহায্য কৰি আছে পয়সা দি পেলাই এইটো আমাৰ টকা বুলি আমি নকওঁ ৰাইজ নহ'লে আমি এইখন পূজা ইমান ধুনীয়াকৈ পাতিব নোৱাৰিলোঁ হয়